Studio at Mapapuri. Arkisu Homer Pisot, a Horupotar near Basoni Prosar Babahibo, Mukamotri Horbanon the Hunwal. Horupotar Razova Kelpotarot, a BZP party, Bisuzit Fukon or Hoi, Prosar Salabo, Mukamotri Goraki, Mukamota Gomon or Babe, BZP, he be fully to Hoipurse. Aru Zitom is on I go Suze, Tai Tai, near Basoni Prosar Salabor Babe, the Himele Pog was a Mukamotri Goraki, posted with a Monte Doctor Himoto Bisa Horma Puar, Pagorebra, Reli Uli, I said, Tik Tenet Horne, Falem, Mahamonti Modia, he posted to work his Homer Pasada, right jot. এনে ধৰণে এতিয়া নিৰ্বাচনী বতাহ বলিছে ৰাজ্যত আৰু টুংগত উঠিছে বুলি এক প্ৰকাৰ কব পাৰি হৰুপথাৰত নিৰ্বাচনী প্ৰচাৰৰ বাবে আৰু কিছু সময় পিছতে উপস্থিত হ'ব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল হৰুপথাৰ ৰাজহুৱা খেলপথাৰত বিজেপি পাৰ্টি বিশ্বজিৎ ফুকনৰ হৈ প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী আগমনৰ বাবে বিজেপি হিবিৰ উৎফুল্লিত হৈ পৰিছে লগতে আমি দেখুৱাম আমাৰ সাংবাদিক যেটো দেৱাসিস গৌতম থাকিব গতিকে দেৱাসিস গৌতমে আমাক দেখুৱাব যে তাত কিমান সংখ্যক ৰাইজৰ আগমন ঘটিব পাৰে বা তাত আহনৰ কেনে ধৰণৰ ব্যৱস্থা কৰা হৈছে নিৰাপত্তাৰ দিশটো কেনে ধৰণে চোৱা হৈছে আৰু লগতে কিমান উৎফুল্লিত বিশ্বজিৎ ফুকন কাৰণ মুখ্যমন্ত্ৰী গৰাকীৰ আগমনৰ লগে লগে হৰু পথাৰত বিজেপি হিবিৰত এক উল্লাস দেখিবলে পোৱা গৈছে আমি পুনৰ কৈছো ঠায়ে ঠায়ে নিৰ্বাচনী প্ৰচাৰ টুংগত উঠিছে দেৱাসিস গৌতম আছে আমি পুনপটিয়া ক সংযুক্ত হম দেৱাসিস আপোনাৰ ওচৰলৈ আহিছো হৰু পথাৰত আৰু কিছু সময় পিছতে মুখ্যমন্ত্ৰী গৰাকী উপস্থিত হ'ব সময় জানিব বিচাৰিম আৰু কিমান সংখ্যক লোকৰ আগমন ঘটিব লগতে তাত নিৰাপত্তাৰ দিশটো কেনে ধৰণে চোৱা হৈছে সকলো সামৰি আপোনাৰ পৰা জানি হয় বাবু কিছু সময় পিছতে হৰুপথাৰ ৰাজহুৱা খেলপথাৰত আহি উপস্থিত হৈ অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু মই কেমেৰা পাৰ্চনকে দৃশ্য দেখা কৰিছো যথেষ্ট উৎফুল্লিত হৈ পৰিছে ইয়াৰ সাধাৰণ ৰাইজ যিহেতু সৰ্বানন্দ সোণোৱাল আহিব আৰু ইয়াৰ অতিকৈ প্ৰিয় বিশ্বজিৎ ফুকনৰ হৈ প্ৰচাৰ চলাবলৈ আহিব সেয়ে যথেষ্ট সংখ্যক লোক আহিছে যথেষ্ট সংখ্যক আসনৰ ব্যৱস্থা কৰা হৈছে আৰু ইতিমধ্যে হৰুপথাৰ ৰাজহুৱা খেলপথাৰখন ইতিমধ্যে সম্পূৰ্ণ ফুল হৈ পৰিছে সম্পূৰ্ণ মানুহে ভৰি পৰিছে মই যদি কেমেৰা পাৰ্চন দেখিবলৈ সম্ভৱ হয় ইয়াত এক বিশেষ উৎসাহ পৰিলক্ষিত হৈছে আৰু যিহেতু নিৰাপত্তা কথাও আছে নিৰাপত্তাৰ ক্ষেত্ৰতো যথেষ্ট সাৱধানতা লোৱা হৈছে মই কিছুসংখ্যক লোক আছে মই জানিব বিচাৰিছোঁ কিছু সময় পিছতে সৰ্বানন্দ সোণোৱাল আহি ইয়াত পাবহি কি ক'ব কেনেকুৱা লাগিছে অনুভৱ বুজা কিছু সময় পিছতে ইয়াত সৰ্বানন্দ সোণোৱাল আহিব কি ক'ব এতিয়া কেনেকুৱা কিমান লাগিছে কিমান উৎসাহিত হৈ আছে আপোনাৰ আমাৰ ইয়াত প্ৰায় 6-7 হাজাৰ 10 হাজাৰ মান মানুহ আহিব আমি মৰিয়ামাটৰ পৰা আহি পাইছোঁ হয় আৰু অনুষ্ঠান আছে মই আপোনাৰ ওচৰত যাব বিচাৰিছোঁ যিহেতু কিছু সময় পিছতে আপোনালোকৰ সৰ্বানন্দ সোণোৱাল আহিব বিশ্বজিৎ ফুকনৰ হৈ কি ক'ব কেনেকুৱা অনুভৱ হৈছে কিবা উৎসাহ হৈ লৈ আছে আমি অতি উৎসাহী কিয়নো আমাৰ মৰমৰ সকলোৰে আদৰৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আজি সৰুপথাৰৰ ধনশিৰ মুকুমালৈ আহিছে গতিকে তেখেতক আমি উষ্ম আদৰণি জনাবলৈ পাই খুবেই আমাৰ খুবেই ভাল অনুভৱ হৈছে আৰু আমি আশা কৰিছোঁ এইবাৰ সৰুপথাৰ সমষ্টিটো আমি বিজেপিৰ প্ৰাৰ্থীগৰাকী বিশ্বজিৎ ফুকন ডাঙৰীয়াক আমি বিপুল সংখ্যক ভোটত জয়যুক্ত কৰাব পাৰিম আৰু অসমৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বাধীন যি বিগত 5 বছৰে উন্নয়নৰ এখন বিকাশৰ চৰকাৰ আছিলে সেই চৰকাৰখন আকৌ প্ৰতিষ্ঠা হ'ব আৰু সৰুপথাৰো ইয়াৰ অংশীদাৰ হ'ব ধন্যবাদ আজি কিমান সংখ্যক লোক ইয়াত আহি উপস্থিত হ'ব বুলি আপোনালোকে ভাবিছে আৰু মুখ্যমন্ত্ৰী কেতিয়া পাবহি ইয়াত মুখ্যমন্ত্ৰী ডাঙৰীয়া ইতিমধ্যে আৰু খন্তেক সময়ৰ পিছত আহি উপস্থিত হ'বহি আৰু আমাৰ ইয়াত আমি আশা কৰিছোঁ প্ৰায় 5-10 হাজাৰমান আমাৰ ইয়াত কাৰ্যকৰ্তা আৰু শুভাকাংক্ষী ৰাইজ আহি উপস্থিত হ'ব ইতিমধ্যে আহি আছে গাড়ীবিলাক ৰাস্তাত বিৰিদি বান্ধ নোপোৱা অৱস্থা এটা হৈছে আৰু বহুত মানুহৰ মানে আহিবলৈ উৎসুকতা ৰৈ আছে গতিকে আমি আশা কৰিছোঁ আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া আহি পোৱাৰ আগমুহূৰ্তত আৰু ইয়াত মানে ৰাইজৰ জনসমাগম হেৰি হ'ব হয় মই ক'লোঁ ইয়াত যথেষ্ট সংখ্যক যিহেতু লোক আহি পাইছে আৰু সৰুপথাৰ সৰ্বানন্দ সোণোৱাল আহিব সকলো উৎফুল্লিত হৈছে মই এগৰাকী মহিলা ওচৰত যাব বিচাৰিছোঁ বাইদেউ কওক কিছু সময় পিছতে সৰ্বানন্দ সোণোৱাল আহি উপস্থিত হ'ব কি ক'ব কেনেকুৱা অনুভৱ হৈছে সৰ্বানন্দ আহি উপস্থিত হৈছে গোটেই হেৰিয়তে উদুলি মুদুলি হেৰি হৈছে আমিও বহুত হেৰি হৈছোঁ আনন্দিত হৈছোঁ অহাৰ কাৰণে আৰু আমাৰ সৰুপথাৰবাসী ৰাইজক এটাই অনুৰোধ জনাইছোঁ আমি অসমীয়া হৈছোঁ যেতিয়া আমি অসমীয়া খাই গৈ পেলাই জিন্দাবাদ কি হয় সকলো উৎসাহিত হৈছে সকলো উৎফুল্লিত হৈ পৰিছে যিহেতু কিছু সময়ৰ পিছতে বিশ্বজিৎ ফুকন হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ সৰুপথাৰ ৰাজহুৱা খেলপথাৰত সৰ্বানন্দ সোণোৱাল উপস্থিত হ'ব মই পুনৰবাৰ কেমেৰা পাছত দেখুৱাব বিচাৰিছোঁ সৰুপথাৰ ৰাজহুৱা খেলপথাৰখন ইতিমধ্যে মানুহ লোকে লোকাৰণ্য হৈ পৰিছে ইয়াত বহিবলৈ ঠাই নাই থিয় হৈ আছে বহু সংখ্যক লোক মই আৰু এজন লোকৰ ওচৰত যাব বিচাৰিছোঁ দাদা সৰ্বানন্দ সোণোৱাল আহি আছে বিশ্বজিৎ ফুকন হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ দেৱাসিস আমি যাম পৰৱৰ্তী সময়ত যাম দেৱাসিস আৰু কিছু সময় পাছতে যিহেতু মুখ্যমন্ত্ৰীগৰাকী তাত উপস্থিত হ'ব গতিকে ৰাইজে যথেষ্ট সংখ্যক ৰাইজ তাত আছে
যথেষ্ট উৎফুল্লিত হয়ে পড়েছে আর বিশ্বজিৎ ফুকনের হয়ে তাত প্রচার চলাব। গতি বিজেপি শিবিরও উৎফুল্লিত হয়ে পড়েছে, যথেষ্ট সংখ্যক দলীয় কর্মী তাদের উপস্থিত আছে, তারপরে সাধারণ রাইজরও আগমন ঘটিব। পুনপটীয়া সম্প্রচার পরবর্তী সময় অব্যাহত রাখিম। উজনি অসমত মাত্র এখন আসন আমি নাপাব পাৰো, বাকি সকলো আসন আমি পাম। আজমলে যিয়ে নকক আমি মাদ্রাসা বন্ধ করিল। জালুকবাড়ী সমষ্টিবাসী রাইজর ওসর চিরকৃতজ্ঞ, মূর হয়ে প্রচার চলাইছে। আসু এটা আসু হয়ে থাকা নাই, আসু এটা রাজনৈতিক দল। এনে ধরনের বহু কেটা কথা জানালে মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় সংবাদ মাধ্যমের আগত। আর কি কলে আগবাম উজনি অসমত ফাইনালি মই এইটো কথা কব পাৰো যে এইবাৰ বিজেপি এটা সিটো নাহারে। এইকেইদিন কেম্পেইন করার মোৰ অভিজ্ঞতাৰ পৰা যেটো কলো মই যে উজনি অসমত আৰু উত্তৰ অসমত দুইটা মিলি বিজেপিয়ে এটা সিট হারিব পাৰে, যেটো সিট আমাৰ লগত নাছিলে বা আমাৰ লগত আগতে নাছিলে তেনেকুৱা এটা সিট হয়তো হারিব পাৰে। কিন্তু উত্তৰ অসম, উজনি অসম এই গোটেইখিনি মিলি আমি এটাতকৈ বেছি নাহারো। আমি দেখিছো যে প্রতিখন সভাতে আজমলক আপনি সমালোচনা করেছে, আজমলেও সমালোচনা করে আহিছে, আর করিব তো লাগিবই, আজমলক সমালোচনা নকৰি কাক করিম। আর তেখেতে কালি এখন সভাত কৈছে যে মাদ্রাজা তেখেতে নিজে খুলিছে, আপনি খোলা নাই, গতিকে আপনি বন্ধ করবলে ফোন বলে কৈছে। মই বন্ধ তো করিলো, আর এবার করে দিম কি আছে। আজি কত যখন জেপি নেতা ডাঙ্গরিয়া কৈছে যে গোটে ঘুরে কা বলব আর আজি সব যে আশ্রু অনুখন কাজ হচ্ছে কি প্রভাব পড়ব নাকি। আশ্রু তো একটা রাজনৈতিক দল, গতিকে তেওঁলোকৰ কাম করক, আমি তো বাধা নিদো। কোভিড নিয়ন্ত্রণ আদি স্যার জানুগুড়ি সমষ্টি দেখিছো আপনার অবিহনে তেওঁলোকে প্রচার চলাইছে, গতিকে সমষ্টিবাসী রাইজক আপনি কিবা কব নাকি। তেওঁলোকে সদায় তেনেকে চলায় আর মই সদায় কৃতজ্ঞ, আর মোক তেওঁলোকে সদায় কয় যে আপনাদের আপনি বাকি জায়গা।